আজি আমাৰ ডাঙৰাপাৰা এল পি স্কুল যিখন এল পি স্কুলত মোৰ শিক্ষা জীৱন আৰম্ভ হৈছিল গতিকে ইয়াতে মই পঢ়া শুনা কৰিছিলোঁ গতিকে আমাৰ এইটো ভোটকেন্দ্ৰ অতীতৰ পৰা চলি আছে আজি আমাৰ এই ভোটকেন্দ্ৰত আমি আজি ভোটদান কৰিলোঁ আৰু ৰাইজেও যিটো আমি সঁহাৰি ৰাইজৰ পৰা পাইছোঁ আপোনালোকে দেখিছে যে প্ৰতিকূল বতৰকো নেওচি আজি ৰাইজ আগবাঢ়ি আহিছে গতিকে আমাৰ আমি নিশ্চিত যে এইবাৰ বৰপেটা লোকসভা সমষ্টিত আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী ডাঙৰীয়াক হাতীৰ ছবিত ভোট দি বিপুল ভোটত ৰাইজেই জয়যুক্ত কৰিব আৰু মই আমাৰ টিহু লোকসভা সমষ্টিৰ চৰি টিহু বিধানসভা সমষ্টিৰ আমাৰ সকলো ৰাইজৰ এটা বিনম্ৰতাৰে অনুৰোধ কৰিছিলোঁ নিৰ্বাচনৰ সময়ত নিৰ্বাচনৰ প্ৰচাৰৰ সময়ত যে আমাৰ যাতে দহটা বিধানসভা সমষ্টিৰ ভিতৰত আমাৰ আটাইতকৈ যাতে বেছি ভোট আমি দিব পাৰোঁ তাৰ কাৰণে ৰাইজৰ প্ৰতি এটা বিনম্ৰ অনুৰোধ আমি ৰাখিছিলোঁ আৰু আজি প্ৰতিকূল বটৰকো নেওচি আজি ৰাইজ আগবাঢ়ি আহিছে আৰু সকলো চেণ্টাৰতে যথেষ্ট ভিৰ হৈছে আৰু বহুখিনি ভোট ইতিমধ্যে প'ল হৈছে আমাৰ ইয়াতো এতিয়া মই ভোট দিয়াৰ সময়ত প্ৰায় পাঁচশ চৌষষ্ঠিটা ভোট প'ল হৈছে এতিয়া গতিকে ভোটৰ পাৰ্চেণ্টেজটো খুব ভাল হৈছে গতিকে আমি ভাবোঁ যে ভালেই হ'ব নিৰ্বাচন বতৰ আছে ৰাতিপুৱাৰ ৰাতিপুৱাৰ ভাগত বৰষুণ আছিল গতিকে তেতিয়া অলপ ৰাইজৰ অলপ সেৰেঙা আছিল কিন্তু এতিয়া ৰাইজ যথেষ্ট পৰিমাণে ওলাই আহিছে আমিতো চাৰিখনৰ ভিতৰত আমি চাৰিখন পোৱাৰ আশা কৰিম কিন্তু তথাপি আমাৰ ধুবুৰী লোকসভা সমষ্টি যিটো আছে ধুবুৰী লোকসভা সমষ্টিত আমাৰ তিনকণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব কিন্তু বাকীটো আমি চাৰিখনৰ ভিতৰত চাৰিখনে আশা কৰোঁ কিন্তু এখনত ধুবুৰীৰ চীটখনত ধুবুৰীৰ চীটখনত আমাক এটা তিনিকণীয়া প্ৰতিদ্বন্দ্বিতা এটা হ'ব আশংকা আছে ধুবুৰীক লৈ

মানে কোনে কি বিবৃতি দিছে কোনে কি মন্তব্য দিছে সেইটো লৈ মই বেছি কনচাৰ্ণ নহয় আৰু আপোনালোকৰ মুখৰ পৰাই মই শুনিলোঁ যে এনেকুৱা বক্তব্য দিছে আৰু এনেকুৱা যদি বক্তব্য দিছে এই বক্তব্য দিয়াটো উচিত নহয় এক এক নম্বৰ কথা দ্বিতীয় কথা হ'ল কি দলৰ যিটো নীতি নিৰ্দেশনা আৰু দলৰ যিটো সিদ্ধান্ত সেইটো সকলোৰে কাৰণে বাঞ্ছনীয় মানি চলাটো গতিকে যদি কোনোবাই মানি নচলি দলৰ বিৰুদ্ধে গৈ কথা কয় তেতিয়া দলে তেওঁৰ ওপৰত ব্যৱস্থা ল'ব অনুশাসনমূলক ব্যৱস্থা ল'ব দলে তেওঁলোকৰ ওপৰত আৰু আৰু দ্বিতীয় আৰু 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 দ্বিতীয় আৰু দ্বিতীয় যিটো কথা দ্বিতীয় দ্বিতীয় কথা যিটো যে যে দ্বিতীয় কথা যিটো আছে যে আমাৰ লোন লৈ পেলাই যে আমি ৰাস্তা ঘাট বনাইছোঁ গতিকে লোন লৈ ৰাস্তা ঘাট বনাইছোঁ লোন কাক আজি বিশ্ব বেংক নাবাৰ্ড বা জাইকা তেওঁলোকে লোন কাক দিব যিখন ৰাজ্যৰ জি ডি পিৰ ওপৰত ভিত্তি কৰিহে লোন দিয়ে আজি আমাৰ জি ডি পি বৃদ্ধি হৈছে ৰাজ্যখনৰ আৰু ৰাজ্যখনৰ জি ডি পি বৃদ্ধি হৈছে আমাৰ আজি ইকনমিক গ্ৰথ হৈছে ৰাজ্যখনৰ গতিকে এই জি ডি পিৰ জি ডি পিৰ ওপৰত ভিত্তি কৰিহে লোন দিয়ে বিশ্ব বেংকেই হওক বা নাবাৰ্ডেই হওক বা জাইকাই হওক গতিকে আমাৰ আজি জি ডি পিৰ ওপৰত ভিত্তি কৰি যিহেতুকে আমাক লোন দিছে আমি লোন ঘূৰাব পাৰিম আৰু সেই হিচাপে আমাৰ ৰিচৰ্চো আছে যথেষ্ট পৰিমাণে কাৰণ কিয় আগতে আপোনালোকে জানে ময়ে ট্ৰেন্সপৰ্ট মিনিষ্টাৰ আছিলোঁ যেতিয়া প্ৰথম দুহেজাৰ ষোল্ল চনত ট্ৰান্সপৰ্ট মিনিষ্টাৰ আছিলোঁ তেতিয়া চাৰিশ কোটি টকা ট্ৰেন্সপৰ্ট ৰেভিনিউ আছিল আজি ট্ৰেন্সপৰ্ট ৰেভিনিউ প্ৰায় পোন্ধৰশ কোটি টকা হ'ল তাৰ উপৰিও আজি ধৰক আমাৰ এক্সাইজ ৰেভিনিউ আগতে এক হাজাৰ কোটি টকাৰ তলত আছিল দুহেজাৰ ষোল্ল চনত আজি আজিৰ তাৰিখত আমাৰ ট্ৰেন্সপৰ্ট ৰেভিনিউ চা মানে এক্সাইজ ৰেভিনিউ আজিৰ দিনটোত প্ৰায় চাৰে তিনিশ তিনি প্ৰায় চাৰে তিনি হাজাৰ কোটি টকা এক্সাইজ ৰেভিনিউ হৈছে ঠিক তেনেদৰে আজি ফৰেষ্টৰ ৰয়েলটি আগতে পাঁচ চাৰিশ কোটি টকা আছিল আজি সাতশ কোটি টকাৰ ওপৰত ফৰেষ্ট ৰয়েল্টি হৈছে তাৰ উপৰিও টেক্সৰ যথেষ্ট পৰিমাণে আমাৰ কালেকশ্যন হৈছে গতিকে আমাৰ গ্ৰ'থ আছে ইকনমিক গ্ৰ'থটো ভাল হৈছে আমাৰ ৰাজ্যখনত গতিকে সেইকাৰণে আমাক এই আমাৰ যিটো জি ডি পি গ্ৰ'থ হৈছে জি ডি পি গ্ৰ'থৰ ওপৰত ভিত্তি কৰিহে লোন দিছে গতিকে এই লোনবিলাক আমি পৰিশোধ কৰিব পাৰিম কাৰণে আজি বিশ্ব বেংক বা নাবাৰ্ড আৰু জাইকাই আমাক লোন দিছে আৰু সেই লোনেৰে আজি ৰাস্তা ঘাট হোৱাটো যদি কয় যে উন্নয়ন নহয় কোনোবাই সেইটো ভুল কাৰণ এখন দেশ বা এখন ৰাজ্যত যদি উন্নতি হ'ব লাগে তাৰ যাতায়াত ভাল হ'বই লাগিব আৰু কোনোবাই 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 যদি যাতায়তৰ কথাটো যদি আপত্তি কৰে কানেক্টি অবিহনে কোনো ৰাজ্য কোনো দেশ সেইটো আগবাঢ়িব নোৱাৰে কিন্তু জানিছোঁ আমাৰ কোনোবাই যদি সমালোচনা কৰিছে গতিকে সেইটো দলে সিদ্ধান্ত ল'ব দলে সিদ্ধান্ত ল'ব দল বিৰোধী কাৰ্য হ'ব সেইটো ইতিমধ্যে সাংসদ দিলীপ শইকীয়াই কৈছে যে বিৰুদ্ধে মই ইমান কোনো মন্তব্য দিব নাযাওঁ নহয় মই কাৰো বিৰুদ্ধে মন্তব্য দিব নাযাওঁ মই এটা কথা কৈছোঁ খালী যে এনেকুৱা ধৰণৰ দল বিৰোধী কোনোবাই মন্তব্য দিলে দল দলে তেওঁৰ ওপৰত অনুশাসনমূলক ব্যৱস্থা ল'ব মন্তব্য তেওঁৰ যিটো বক্তব্য দিছে এই বক্তব্যই আমাৰ দলটোত মানে কোনো ক্ষতি নকৰে মই এশ এশ এটা নিৰ্বাচনৰ ক্ষেত্ৰতো ক'লোঁ নিৰ্বাচনৰ ক্ষেত্ৰতো মই এটা কথা ক'লোঁ যে এশ পাৰ্চেণ্ট মই আপোনালোকক এচিউৰেঞ্চ দিলোঁ যে তেওঁৰ বক্তব্যৰ দ্বাৰাই এই নিৰ্বাচনত কোনো প্ৰভাৱ নপৰে